নদীদ্বীপ মাজুলীত চলিছে এতিয়া ৰাসৰ প্ৰস্তুতি। ৰাসলৈ মাজত মাথো আৰু কেইটামান দিন বাকী। মাজুলী প্ৰান্তে প্ৰান্তে চলিছে ৰাসৰ প্ৰস্তুতি। আমি দেখুৱাম আজি আপোনালোকক মাজুলীৰ ভিন্ন প্ৰান্তৰ ৰাসৰ আখৰা। এতিয়া যেন মাজুলী এক দ্বিতীয় বৃন্দাবনত পৰিণত হৈছে। চাৰিওফালে কংসৰ গৰ্জনী আৰু তাৰ সমান্তৰালভাৱে কৃষ্ণৰ মুখত মুৰুলী সুৰত গোপিনীৰ নৃত্যই প্ৰাণ পাই উঠিছে। আহক চাওঁ মাজুলীৰ ভিন্ন প্ৰান্তৰ ৰাসৰ আখৰা। আমি এই বৰ্ষত বিশেষভাৱে আমাৰ জেঙাইমুখ অঞ্চলত চাৰিটা বছৰ ৰাস আমি পাতিব পৰা নাই কোভিড পৰিস্থিতিৰ পৰা আহি কৰি। গতিকে এইবাৰ আমি যিহেতু আগতে আমি মঞ্চত পৰা হয়, এইবাৰ জেঙাইমুখ ৰাজীৱ গান্ধী ক্ৰীড়া প্ৰকল্প আমি উদ্যোক্তাসকলে ৰাস কৰিছে। আমি ডাঙৰকৈ মঞ্চ সজ্জা তৈয়াৰ কৰা হৈছে আৰু ইতিমধ্যে আমাৰ সকলো প্ৰকাৰে আমাৰ যিখিনি সা সৰঞ্জামৰ পৰা ধৰি কলা কৌশলী শিল্পীসকলৰ মাজত আমি আখৰা কৰা আপোনালোকে নিশ্চয় দেখিছে। এই একাষতে অসমবাসী ৰাইজক আমি জেঙাইমুখ মাজুলীৰ পৰা আমি আন্তৰিক শুভেচ্ছা যাচিছোঁ। ৰাসত যাতে সকলো অসমবাসী ৰাইজে বিভিন্ন প্ৰান্তত পৰিব, সকলোৱে যাতে ঈশ্বৰৰ আশীৰ্বাদত শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপন কৰিব পাৰে আৰু জেঙাইমুখতো আমি যাতে ভালকৈ কৰিব পাৰে ঈশ্বৰৰ পৰা আশীৰ্বাদ বিচাৰি আৰু ৰাইজৰ সহায় অসুবিধা আমি কামনা কৰোঁ। মাজুলীৰ পৰা শচীন বৰা, ৰিপৰ্ট জননী লাইভ।